যিটো তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি কালি ভিক্টৰ দাস নামৰ এজনে ইতিমধ্যে আপুনি গম পাইছে টুইট কৰিছে বহু এলিগেশ্যন তেওঁ কৰিছে বহু প্ৰাক্তন বিধায়ক জড়িত আছে বুলি কৈছে তিনিৰ পৰা আঠ লাখ টকালৈকে দৰ উঠিছে বুলি কৈছে চাকৰি নামত সেই বিষয়টোৰ ক্ষেত্ৰত কেনেদৰে তদন্ত আগবাঢ়িছে বা কি লাভ কৰিছে মই কেইটামান কথা আপোনাৰ চেনেলৰ জৰিয়তে অসমৰ ৰাইজক ক'ব বিচাৰিছোঁ এনেকুৱা যেতিয়া এলিগেশ্যন আহে আমি সম্পূৰ্ণৰূপে তদন্ত কৰোঁ আৰু তদন্তত যদি কিবা এটা স্পেচিফিক ওলায় তেতিয়া আমি একশ্যন লওঁ এতিয়ালৈকে সেইটো কেছত আমাক কোনো স্পেচিফিক একো দিব পৰা নাই আমি যিখিনি তদন্ত কৰিছোঁ এনেকুৱা কোনো এভিডেন্স পোৱা নাই যে কিবা এটা গণ্ডগোল এতিয়ালৈকে হৈছে নে দুৰ্নীতি হৈছে এইটো নম্বৰ ওৱান নম্বৰ টু যিজন মানুহে এইটো লিখিছে তেওঁ যিদিনা পেপাৰ হৈছিলে সিদিনা তেওঁ লিখিছিলে যে মোৰ কোচিঙৰ প্ৰায় 100% কোৱেশ্যনছ আহিছে আৰু এই টুইটাৰতে লিখিছিলে আৰু সিদিনা মই কামৰূপ আৰক্ষীক আৰু চিটি আৰক্ষীক সেইটো কথা কৈছিলোঁ যে এই যেনে যেতিয়া টুইটাৰত ক্লেইম কৰিছে যে মোৰ 100% পেপাৰ আহিছে কোৱেশ্যন আহিছে তেনেকুৱা কিবা হৈছে নেকি সেইটোৰ পৰা এতিয়ালৈকে যিটো দেখা গৈছে এইটো প্ৰায় এটা পাব্লিচিটি ষ্টাণ্ট যিটো তেওঁ ক'ৰবাত কিবা এটা কোচিং নে ইউটিউব চেনেল চলাই আছে এইটো পাব্লিচিটি ষ্টাণ্ট বুলি মই এতিয়ালৈকে ভাবোঁ আৰু মই চিটি আৰক্ষীক এই কথাটো কৈছোঁ গুৱাহাটী মহানগৰ আৰক্ষীক যে যদি তেওঁ পাব্লিচিটিৰ কাৰণে সেইটো লিখিছে আৰু তেওঁ ক'তো এভিডেন্স দিব নোৱাৰে আৰু আমি তদন্ত কৰি যদি ক'তো এভিডেন্স নাপাওঁ তেনে একশ্যন তেওঁৰ এগেইনষ্টো ল'ব লাগে কাৰণ এই পৰীক্ষাটো যেতিয়াৰ পৰা আৰম্ভ হৈছে চেবাৰ লগত আৰু কমিশ্যনৰ লগত আমি অসম আৰক্ষীৰ ফালৰ পৰাও জড়িত হৈ আছোঁ আৰু আমি নিয়াৰিকৈ কৰিবলৈ সম্পূৰ্ণ চেষ্টা কৰিছোঁ আৰু মই আজি ডেটত চিয়'ৰ যে পৰীক্ষা একেবাৰে নিয়াৰিকৈ হৈছে সুন্দৰভাৱে কৰা হৈছে ক'তো তাত কোনো ত্ৰুটি নাই ক'তো লুপ হ'ল থাকি যোৱা নাই এটা কথা আৰু ক'ব বিচাৰিছোঁ যে কেতিয়াবা এনেকুৱা হয় কেতিয়াবা নহয় এইটো প্ৰায়ে হয় এই পৰীক্ষাত যিখিনি কেণ্ডিডেট বহি পৰীক্ষাটো দিয়ে কিছুমান কোচিং চেণ্টাৰ ইত্যাদিয়ে তেওঁলোকৰ পৰা কোৱেশ্যনছটো লৈ লয় তেওঁলোকৰ মনত যিখিনি থাকে তেওঁলোকৰ দি অহাৰ পিছত কিছুমানৰ মনত দহটা কোৱেশ্যন থাকে কিছুমানৰ হাতত বিশটা কোৱেশ্যন থাকে এইটো প্ৰায় প্ৰত্যেক পৰীক্ষাত হয় নেশ্যনেল লেভেলত প্ৰত্যেক পৰীক্ষাত হয় তেওঁলোকে সেইটো লৈ লয় আৰু তেনেকুৱা তেওঁলোকে বহুত মানুহ 200, 400, 500 মানুহ কণ্টেক্ট কৰি কোৱেশ্যনছো লয় আৰু কোৱেশ্যনছৰ আনচাৰো লয় তাৰপিছত সেই কোৱেশ্যনৰ আনচাৰৰ এটা ছেটটো তেওঁলোকে বনায় যিটোকে তেওঁলোকে পিছত নেক্সট যিখিনি পৰীক্ষা হয় তাত এটা চেম্পল কোৱেশ্যন পেপাৰ হিচাপে নে টেষ্ট কোৱেশ্যন পেপাৰ হিচাপে ইউজ কৰে সেইটো প্ৰত্যেক পৰীক্ষাত হয় সেইটো অকল অসমত নহয় এইটো দেশত প্ৰায় প্ৰত্যেক চবতে হয় চ' সেই তেনেকুৱা হৈছে বুলি মোক লাগিছে তথাপিও যিটোকে এটা এলিগেশ্যন ইমান এটা ছিৰিয়াছ এলিগেশ্যন আহিছে আমি তদন্ত নকৰাকৈ আমি এৰা নাই কিন্তু এটা কথা মই আকৌ কৈছোঁ মই আজি ডেটত একদম 100% চিয়'ৰ যে পৰীক্ষা নিয়াৰিকৈ হৈছে সুন্দৰভাৱে হৈছে ক'তো ক'তো কোনো দুৰ্নীতি হোৱা নাই আৰু যদিহে সেই এলিগেশ্যনটো পাব্লিচিটি কৰা বুলি আমি পাওঁ তেতিয়া আমি সেই কনচাৰ্ণ মানুহৰ এগেইনষ্টো একশ্যন লওঁ মানে এতিয়ালৈকে তেওঁ কোনো স্পেচিফিকেশ্যন কোনো দিব পৰা নাই তথ্য তেওঁ ক'তো মানে তথ্য দিব পৰা নাই আৰু তেওঁ যিখিনি কথা আমাক কৈছে এইখিনি আমি তদন্ত কৰি মানে উইদাউট এনি বেচিছ পাইছোঁ তথাপিও আমি তেওঁক চান্স দিছোঁ যে তেওঁৰ হাতত কিবা যদি এভিডেন্স আছে তেতিয়া আমাক দিয়ক কাৰণ এইটো অসমৰ ল'ৰা ছোৱালীৰ ভৱিষ্যৰ কথা আছে আৰু মোক এনেকুৱা লাগিছে যে সেইটো এটা পাব্লিচিটি ষ্টাণ্ট আৰু দুই নম্বৰ এইটো পানী ঘোলা কৰিবলৈ চেষ্টা কৰা হৈছে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন মই শেষৰটো প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ শেহতীয়াকৈ দেখা গৈছে যে বেংক ফ্ৰড যিটো ঘটনা সংঘটিত হৈ আছে বহু লোকৰ পৰা বেংকৰ পৰা টকা লৈ যোৱা হৈছে বা অনলাইন ট্ৰেঞ্জেকশ্যনৰ জৰিয়তে তেওঁলোকক লুট কৰা হৈছে ঠগা হৈছে সেই বিষয়টোৰ ক্ষেত্ৰত আৰক্ষীয়ে কেনেদৰে বস্তুটো গ্ৰহণ কৰিছে বেংক ফ্ৰডক সন্দৰ্ভত কেইটামান কথা আছে ফাইনেন্সিয়েল ফ্ৰডৰ কথা মই ক'ম মই বেংক ফ্ৰড বুলি নকওঁ যে এটাটো নেশ্যনেল পৰ্টেল এটা আছে চাইবাৰ ক্ৰাইম পৰ্টেল য'ত যেতিয়া ক'ৰবাত যদি তেনেকুৱা ফ্ৰড হয় ফাইনেন্সিয়েল ফ্ৰড হয় তেতিয়া ইমিডিয়েটলি ৰিপৰ্ট কৰিব লাগে যিটোকে কনচাৰ্ণ ফাইনেন্স কোম্পানীৰ লগত বেংকে হওক যিকোনো কোম্পানী হয় হওক সেইটো ফ্ৰীজ কৰিব পৰা যায়
দুই নম্বর হল যে তাত 1930 বলে একটা নম্বর দি থা হয়েছে যে নম্বরত ইমিডিয়েটলি রিপোর্ট করব লাগে। এইটো হল রিপোর্টিং মেকানিজম। আমার CID আর ডিস্ট্রিক্ট পুলিশ সকলে যত যত এইটো পাই আছে ইনভেস্টিগেশন করে আছে, যত যেনেকে মানুষ ওলাই আছে আমি অ্যাকাউন্টও ফ্রিজ করেছো আর মানে যিখিনি কনসার্ন অ্যামাউন্ট এইটো রিটার্নও করেছো। তার উপর যেটি সবতকে ইম্পর্টেন্ট কথা হল যে ফাইনেন্সিয়াল ফ্রডর বিষয়ে মানে এটাহে কথা কব পড়ো যে যেতালেকে রাইজে নিজে নিজে কেয়ারফুল নহয়, সাবধান নহয়, তেতালেকে আপনি ফাইনেন্সিয়াল ফ্রড রখাব নোৱাৰে। সো নিজে নিজে খুব কেয়ারফুল হয়ে থাকিব লাগে। কোরবাত কোনবা মেসেজ দিলে মানিব নালাগে। যেতালেকে আপনার ব্যাংকর একদম যেটু নোন ব্যাংকর নম্বর সেইটোর ফোন নাহে আর টেলিফোনত কতো কোনো দিন আমার ক্রেডিট কার্ডর নম্বর, ডেট অফ বার্থ, OTP, আপনার হোয়াটসঅ্যাপত আইছে, যদি আনএক্সপেক্টেড কিবা লিঙ্ক আছে সেইটো কতো কোনো দিন খুলিব নালাগে। সেইটো খুলিলে আপনার সিস্টেম হ্যাক হওয়া একটা চান্স থাকে। আরও একটা কথা ইম্পর্টেন্ট যেটু মই কব খুঁজিছো, বিশেষভাবে যিখিনি আমার মহিলা আছে, যি বৃদ্ধ মানুহ আছে, মানুষ মই একটা রিকুয়েস্ট করব খুঁজিছো যে প্রত্যেক ব্যাংকত একটা আপার ফাইন্যান্সিয়াল লিমিট রখাটো উচিত, যেটুকে করবাত কিবা এটা হয়ে যায় যদি নিজের স্ট্যাটাসর মতে, ফাইন্যান্সিয়াল স্ট্যাটাসর মতে আপনি ডেইলি ট্রানজেকশনাল লিমিট 10,000, 20,000, 25,000 যেমন আপনার মানে আপনি ভাবে সেইটো ফিক্স করে থব লাগে। ময়ও করছো, মোর প্রত্যেক অ্যামাউন্টত ম্যাক্সিমাম লিমিটটা ফিক্স আছে ডেইলি ট্রানজেকশনের, যেটুকে বাই চান্স করবাত আমি ভুলত কিবা এটা করলেও ম্যাক্সিমাম লস আমার 20,000 টাকারে হব, তাতকে বেশি নহয়। সো সেইটো খুব কেয়ারফুল থাকব লাগে। আরও একটা কথা কব খুঁজছো, কতো কোনো বস্তু ফ্রি না পায়। সো যদি কোরবাত আপনার তাত হাতত কোনবা ফোন করেছে না এনেকুৱা স্কিম পঠাইছে যেটু মানে আনবিলিভেবল, সেইটো যাব না লাগে। কারণ কোনো মানুষে ফ্রি আপনাকে একো নিদিয়ে, কোনো ফাইন্যান্সিয়াল ইনস্টিটিউশনে নিদিয়ে, কোনো মানুষে নিদিয়ে। সো তেনেকুৱা যেটু আনএক্সপেক্টেড আনবিলিভেবল ফাইন্যান্সিয়াল গেইন বলি যদি কোনবা কয়, এটু কোনোদিন ট্রাস্ট করব না লাগে, বিশ্বাস করব না লাগে। আর তেনেকুৱা কিবা এটা আহিলে হেইটো পিনে সাবই না লাগে। গীতানগর থানার যোনটো কেস ভেটাপাড়া যিগৰাকি শীর্ষ বিষয়ক ব্যাংকর এক্সিস ব্যাংকর গ্রেপ্তার করা হল, সেই কেসট স্যার ATM বেলেগর ATM ব্যবহার করে লৈছিল। কিন্তু ATM যার ব্যবহার করেছিল সেই মানুষজনে হয়তো মেসেজ পোৱা নাছিলে, গতি ব্যাংকর আরো বিষয় এটা জড়িত থাকবে পায় নাকি, বা SMS ব্লক করা হয়েছিল নাকি, ATM বা পয়সা উলিওয়ার পিছত যোনজন গ্রাহক আছিল তেওঁলে SMS যোৱা নাছিলে, গতি ব্যাংকর আরো কোনবা মানুষ জড়িত থাকিব পাৰে নাকি? এইটো আমি তদন্ত করে আছো আর আমি ব্যাংককো কৈছো যে কমপ্লিট তেওঁলোকৰ সিস্টেম যেটুকু ফাইন্যান্সিয়াল ইন্টারনাল সিস্টেম আছে এইটোর উপর তেওঁলোকে আমাক একটা রিপোর্ট দিব লাগে যে এনেকুৱা কি প্রচেষ্টা তেওঁ হাতত ললে যে তেওঁ পয়সাটো এনেকৈ ওলাব পাৰিলে আৰু কনচাৰ্ণ মানুহে গম নাপালে। কিন্তু মই সেইটোত আকৌ এটা কথা আপোনাক কৈছোঁ, এইটো এটা ভাল অভ্যাস সবৰে যে প্ৰায় 5-6 দিন, 7 দিনৰ মূৰে মূৰে নিজৰ বেংক একাউণ্ট ষ্টেটমেণ্টটো ইণ্টাৰনেটত এবাৰ চাই ল'ব লাগে যে ক'ৰবাত আমাৰ একাউণ্টত আনএক্সপেক্টেড পইচা বাহিৰত গৈছে নে পইচা আহিছে। সেই দুটা কথাটো আমাৰ ইণ্টাৰনেটত বেংকিঙৰ জৰিয়তে আজিকালি প্ৰত্যেক বেংকৰে ইণ্টাৰনেট পৰ্টেল আছে, এইটো চেক কৰাৰ ভাল। ফাইনেন্সিয়েল চাইবাৰ ফ্ৰডৰ পৰা বাচিবলৈ কেয়াৰফুলনেছ ইজ দ্য বেষ্ট ৰেমেডি।